वेलकम बैक टू माय चैनल ऑफिस मोर आहे गेल ऑफिस लंका सर्कल ऑफिस आहेसो ताते मोर दातो बिथ आहे या इति साइडे एटा दात भितर तो खाई दिले ऑफिस मोर बिग बेसुवा कारणे मोर डेंटिस्ट डॉक्टर असन मोहेबल हक सर ओसो दाहि गेल या देखि से मानु बही आसे पूरा बही आसे मानु অলপ বেজি চেজি দিলে অলপ খোজ হয়েছিলে এইটো কারণে চাফা করলে এখানে বিষটা বেশি হয়েছিল আজি বহি আছো অলপ চেক আপ করল আর বাকি আছে বিষ বহুত হয়েছে থাকিব পৰা নাই চাই লোক দাদাজনী বহি আছে কাছে ইসলাম ইহাতে কামটি আয় না দাঁত কাম ठीक है मेरा वीडियो देखेगा सब्सक्राइब करेगा शेयर करना ठीक है नया है तो ডক্টৰ ওচৰত আহি দাঁত ব্ৰাছ চাফা কৰিলোঁ এয়া বাহিৰত এতিয়া অলপ আৰাম পাইছোঁ তালৈ মানে অলপ বিষ আছে এয়া পেট্ৰল পাম্পৰ লগতে মহিবুল হক ছাৰৰ চেম্বাৰত আহিলোঁ বহুত মানুহ হয় সেইকাৰণে অলপ টাইম বহি গ'লোঁ মানে যিহেতু পাগলা বিষ হৈছিলে এতিয়া ঘৰত গৈ আছোঁ যিহেতু অকণমান ভাল বিষটো অলপ কমিছে অকস্মাত বিষ বিচৰাৰ কাৰণে আহিবলগীয়া হ'ল এয়া আমাৰ ভালুকমাৰী পাৰ হৈ আহি এইখিনিতে অলপ এক্সিডেণ্ট হৈ গ'লে চাই লওক কালি ডক্টৰৰ ওচৰত গ'লোঁ আহিলোঁ বাকী পিছত আপোনালোকৰ ওচৰত বনাব নোৱাৰিলোঁ আজি নেক্সট দিনা আপোনালোকৰ ওচৰত আকৌ আহিছোঁ মানে কি মোৰ অহাৰ পিছত গোটেই মাথাৰ বিষত আৰু জ্বৰ উঠিছে আৰু গাল ফুলি আছে দেখিছে পূৰা মানে পেটৰ বিষ আৰু মাথাৰ বিষ লাগি গ'ল ৱাছ কৰাৰ পিছত সেইকাৰণে মই বাকী ভিডিঅ' কৰিব নোৱাৰিলোঁ মানে গোটেই দিনটো আজি ঘৰতে আছোঁ ভাবিলোঁ আকৌ এবাৰ আহোঁ আপোনালোকৰ ওচৰত আকৌ কাইলৈ মৰ্ণিং 5টা বজাত যাম ডক্টৰৰ ওচৰত কি কৰে ৱাছটো কৰি দিলে কিন্তু বিষটো কমা নাই আকৌ কাইলৈ মৰ্ণিং গৈ আছোঁ আৰু কালিলৈ কি কৰোঁ কি নকৰোঁ চাই থাকিব হেল্ল' গাইজ গুড মৰ্ণিং আজি আকৌ গৈ আছোঁ দাঁতৰ ডক্টৰৰ ওচৰত আজি মাতিলে এদিনৰ মূৰত তালৈকে গৈ আছোঁ সেইদিনাখন যোৱা সম্পূৰ্ণ নহ'ল ভিডিঅ'টো গতিকে সেই গতিকে আজি আকৌ আৰম্ভ কৰিলোঁ সকলোৰে মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল সকলো ভালে থাকক তাৰে কামনাৰে এতিয়া ব্লগটো আৰম্ভ কৰিছোঁ গৈ আছোঁ এতিয়া লংকা শ্বিলং ৰোড পেট্ৰল পাম্প চাই থাকক এয়া মই পাই গ'লোহি ডক্টৰৰ চেম্বাৰ চাই লওক লাহে লাহে গাড়ী চলাইছোঁ আধা ঘণ্টা লাগিছে তাকে পৰা লংকা এয়া চেম্বাৰ হয় এয়া বিল্ডিং বনাই আছে চাই লওক ক'ৰপৰা আহিছে ইছলাম দাঁতৰ বিষ দাঁতৰ জ্বালা বহুত বেয়া জ্বালা ন
আহিলো এয়া মানুহ এজন এজনকে বহি আছে আহি চাই লওক মই 7:30 বজাত পাই গ'লোহি তেওঁ পেচেণ্ট এতিয়া অলৰেডি চাই আছে বহুত বেয়া দাঁতৰ যন্ত্ৰণা বহুত বিষ এয়া ভণ্টি এজনীও আহিছে চাগে দাঁতৰ যন্ত্ৰণাই হয় দাঁত দেখাব আহিছা বিষ নে কি সৰাবা লগাবা ক'ৰ পৰা আহিছা খেৰণি চাগে এয়া বহি আছো তেওঁ বিজি আছে সেইকাৰণে বহি আছো এয়া চাই লগ মানুহ আহি আছে এজন এজনকে নাই অহা তোমার নামটো কি তোমার নামটো কি তোমার নামটো কি এনেকে কই দিয়া এই ভিডিও কই এসে কই দিয়া নামটো কই দিয়া কই দিয়া তে মামে সব ভিকে তুমি জানো কত কো আছেন দিয়া দিয়া মা আমি শদিয়ালো যামে মা আমি সদ ফুল খামে বান্ধিম আমি বান্ধিম মাকে চাপাতলোন মা গৈ থকচোন কোৱা গান এটা কোৱাচোন না লা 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 গান এটা গাই দিয়া ধুনে ধুনীয়াকে না তেতিয়া তুমি উঠিবা খিলা মই চাহ দি দিয়া তাতা দি দিয়া এতিয়া আমি ইনষ্টাগ্ৰামত ভিডিঅ' এটা বনাম দেই হেল্ল' গাইজ মই ডক্টৰৰ ওচৰৰ পৰা আহিলোঁ এতিয়া শংকৰনগৰ আহিছিলোঁ আহিলোঁ অলপ কাম আছিলে কামখিনি কৰিলোঁ এতিয়া গৈ থাকোঁ বহুত বৰষুণ পৰিলে লংকাতে বহুত বৰষুণ পৰি গ'ল এতিয়া আহিলোঁ চেয়াৰমেন নাই আমাৰ অভিষে চেয়াৰমেন সেইকাৰণে এতিয়া যাওঁগৈ এয়া চাই লওক পুৰা ৱেডাৰ একদম পুৰা বতৰ কেনেকুৱা আইতি বহা যাওঁ বহি থাকা এতিয়া যামগৈ গাটো বেয়া সেইকাৰণে অলপ বহি দিলোঁ হেল্ল' গাইজ মই আজি দাঁতৰ ডক্তৰৰ ওচৰত গৈছিলোঁ দাঁতটো আজি 3 দিন হ'ল পূৰা ৱাছ কৰি চাফা কৰি দিলে আকৌ পৰহিলৈ মাতিছে তাৰপিছত গ'লোঁ ফৰেষ্ট বজাৰ আকৌ আহিলোঁ আপোনাৰ লংকা চাৰ্কলত সোমালোঁ জাবানবন্দী এখনৰ কাম আছিল আৰু লগতে আপোনাৰ মানে সৰু সুৰাকৈ আছিল আৰু তাৰপিছত আহি গ'লোঁ আপোনাৰ চাৰ্টিফিকেটৰ কাৰণে শংকৰনগৰ চেয়াৰমেন নাছিল সেইকাৰণে বহুত বৰষুণ পৰিলে আজি সেইকাৰণে ৰখিবলগীয়া হৈ গ'ল এতিয়া বতৰ পূৰা ডাৱৰ চাইলত এতিয়া মই যাব ওলাইছোঁ
লাহে লাহে গৈ থাকোঁ। এতিয়া আজি তিনিদিন হ'ল ডক্টৰৰ ওচৰত যোৱা, আকৌ পৰহিলৈ মাতিছে শেহতীয়াকৈ। গতিকে আজি ব্লগটো ইমানেই আছিলে, শেহতীয়াকৈ আপোনালোকৰ ওচৰত মানে আগবঢ়ালোঁ। অন্য এটা ভিডিঅ'ত আকৌ লগ পাম। বাই বাই।